ব্যক্তিসকলৰ এটা মানে আগ্ৰহ আছিলে আৰু তাৰে যিটো সেইটো ৱাৰ্ডটো মোৰ পৰে 29 নম্বৰ ৱাৰ্ডৰ, সেইকাৰণে আমি এইটো উপলব্ধি কৰিছিলোঁ আৰু সেইকাৰণে চাৰাপভাটি আৰু কালাপাৰ অঞ্চলৰ আমাৰ যি পাৰিষদ আছিলে 19 নম্বৰ ৱাৰ্ডৰ পাৰিষদ আৰু তাৰে যি দল সংগঠন আছে, নামঘৰ আছে, কিছু মহিলা সমিতি আছে, তেওঁলোকৰ পৰা আমি আবেদন আমি পাইছিলোঁ। সেই আবেদন মৰ্মে আমি সেই দুটা নামো সলনি কৰিছোঁ। নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমৰ এইটো এটা মানে অধিকাৰ আছে বা দায়িত্ব আছে যে নতুন নামাকৰণ হওক বা পুৰণি নামাকৰণ সলনি কৰাৰ কাৰণে এইটো আমি গুৱাহাটী পৌৰ নিগমে কৰিব পাৰে। যোৱাবাৰো আমি যেতিয়া কৰিছোঁ গুৱাহাটী আমাৰ যিটো গুৱাহাটী শ্বিলং ৰোড আছিল সেইটো শংকৰদেৱে নাম কৰিছোঁ আৰু বিভিন্ন ধৰণৰ নাম আমি কৰিছোঁ। সেই নামে আমি গুৱাহাটী পৌৰ নিগমত আবেদন কৰিব পাৰে। যদি স্থানীয় ৰাইজৰ কোনো ধৰণৰ অসুবিধা নহয় আৰু স্থানীয় পাৰিষদৰ কোনো অসুবিধা নহয় তেতিয়া নিশ্চয়কৈ এইখিনি আমি কৰাৰ কাৰণে আমি চেষ্টা কৰিম। ৰাইজে যাব জনাব লাগিব, আমি নিজে কৰিব নোৱাৰোঁ, ৰাইজে জনাব লাগিব আৰু স্থানীয় কাউঞ্চিলাৰৰ মতামত আমি গ্ৰহণ কৰিম। এতিয়া এইটো এটা প্ৰচেষ্টা এটা আছে আৰু এইটো এটা আমাৰ ব্যৱস্থাও আছে যে নাম সলনি কৰাৰ ক্ষেত্ৰত যিখিনি নাম ধৰক বিভিন্ন ৰাজ্যত বা বিভিন্ন দেশত যেনেকৈ নাম সলনি হোৱাৰ পিছত যিটো ব্যৱস্থা কৰা যায় তেওঁলোকৰ যি আমাৰ ভোটাৰ আই ডি কাৰ্ডটো সলনি হ'ব পাৰিব, পেন কাৰ্ডত তেওঁলোকে সলনি কৰি ল'ব যে নাম কাৰোবাৰ যদি লাইচেঞ্চো হেৰাই বা কিবা হ'লে তেওঁ সেইটো বদলি কৰাৰ কাৰণে এটা সময় আৰু বা তেনেধৰণৰ ব্যৱস্থা থাকে। সেই ধৰণৰ ব্যৱস্থাটো তেওঁলোকে কৰিব পাৰে। আমি পোষ্ট অফিচ হওক বা আমাৰ ট্ৰেড লাইচেঞ্চ ক্ষেত্ৰত হওক সেইখিনি আমি ব্যৱস্থা গ্ৰহণ কৰিম। তেওঁলোকৰ পৰা নামখিনি আহিছিলে আৰু আমি তাতে আৰু আমি অলপ আলোচনা কৰিছোঁ তাতে আৰু স্থানীয় পাৰিষদ আৰু আমাৰ যি আমাৰ মানে বিভিন্ন সংগঠনৰ লগত আমাৰ যি দৰখাস্ত দিছিল সেই মৰ্মে আমি কৰিছোঁ। নহয় নামটো বেলেগ, আমি ঠাইৰ নাম বদলি কৰিছোঁ। যদি কালাপাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তেওঁ কালাপাৰত থাকিব পাৰিব, কিন্তু তাৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটো সলনি হ'ব। সেইটো কোনো নামৰ সলনি কৰিব নোৱাৰোঁ নহয়। আজি কাৰোবাৰ লাইচেঞ্চ হেৰুৱাৰ পিছত কোনোবা যদি জাগা সলনি কৰে, আজি কোনোবা গুৱাহাটী থাকে কালি কোনোবা তিনিচুকীয়াত থাকিব পাৰে, তেওঁ নাম সলনি কৰিব নোৱাৰে নহয়। ঠাই নাম কৰিব সেইখিনি সলনি হ'ব, তেওঁলোক বাধ্য নহয় যে হয় নহয় সেইটো নহয়। তেওঁলোকে কালাপাৰত তেওঁলোকৰ অন্তৰৰ পৰা দিছে, তেওঁলোকৰ এটা শুভ আছে সেইটো দিব পাৰে, কিন্তু এড্ৰেছটো সলনি হ'ব। মানে এতিয়া সকলোৱে মানে নামটো এইটো নতুন নামটো ব্যৱহাৰ কৰিব লাগিব বুলি তাত কোনো কথা নাইকিয়া নাই কেনেকুৱা? নহয় নহয় নহয়, আপোনাৰ ঠাইৰ নাম যদি সলনি হয়, যদি পোষ্ট অফিচৰ চিঠিখন আহে কালাপাহাৰ বুলি সেইটো যদি নাথাকে, এতিয়া পুৰণা যদি কোনোবা পোষ্ট অফিচৰ মানুহ থাকে তেওঁলোকে সেইটো দিয়াটো চিন্তা কৰিব পাৰে। সেইটো পৰৱৰ্তী সময়ত লাহে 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 কিছু বছৰ পিছত সলনি হ'ব। কিমান দিনৰ ভিতৰত কাৰ্য কৰি হ'ব? সেইটো এমাহৰ ভিতৰত কৰাৰ কাৰণে আমি পদক্ষেপ লৈছোঁ। মানে কালিৰ পৰা এমাহৰ, কালিৰ দিনটো যিহেতু হয় হয় কালি আজি যিটো হওক আমাৰ এতিয়া মাইনুচ হ'ব, মাইনুচখিনি হোৱাৰ পিছত আমি পদক্ষেপ কৰিম। মানে 15 আগষ্টৰ পূৰ্বে হ'ব লাগে, এই মানে নতুন ব্ৰিজটো হোৱাৰ আগে আগে আমাৰ সম্পূৰ্ণখিনি হ'ব পাৰে। ব্যক্তিসকলৰ এটা মানে আগ্ৰহ আছিলে আৰু তাৰে যিটো সেইটো ৱাৰ্ডটো মোৰ পৰে 29 নম্বৰ ৱাৰ্ডৰ, সেইকাৰণে আমি এইটো উপলব্ধি কৰিছিলোঁ আৰু সেইকাৰণে চাৰাপভাটি আৰু কালাপাৰ অঞ্চলৰ আমাৰ যি পাৰিষদ আছিলে 19 নম্বৰ ৱাৰ্ডৰ পাৰিষদ আৰু তাৰে যি দল সংগঠন আছে, নামঘৰ আছে, কিছু মহিলা সমিতি আছে, তেওঁলোকৰ পৰা আমি আবেদন আমি পাইছিলোঁ। সেই আবেদন মৰ্মে আমি সেই দুটা নামো সলনি কৰিছোঁ। নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমৰ এইটো এটা মানে অধিকাৰ আছে বা দায়িত্ব আছে যে নতুন নামাকৰণ হওক বা পুৰণি নামাকৰণ সলনি কৰাৰ কাৰণে এইটো আমি গুৱাহাটী পৌৰ নিগমে কৰিব পাৰে। যোৱাবাৰো আমি যেতিয়া কৰিছোঁ গুৱাহাটী আমাৰ যিটো গুৱাহাটী শ্বিলং ৰোড আছিল সেইটো শংকৰদেৱে নাম কৰিছোঁ আৰু বিভিন্ন ধৰণৰ নাম আমি কৰিছোঁ। সেই নামে আমি গুৱাহাটী পৌৰ নিগমত আবেদন কৰিব পাৰে। যদি স্থানীয় ৰাইজৰ কোনো ধৰণৰ অসুবিধা নহয় আৰু স্থানীয় পাৰিষদৰ কোনো অসুবিধা নহয় তেতিয়া নিশ্চয়কৈ এইখিনি আমি কৰাৰ কাৰণে আমি চেষ্টা কৰিম। ৰাইজে যাব জনাব লাগিব, আমি নিজে কৰিব নোৱাৰোঁ, ৰাইজে জনাব লাগিব আৰু স্থানীয় কাউঞ্চিলাৰৰ মতামত আমি গ্ৰহণ কৰিম। এতিয়া এইটো এটা প্ৰচেষ্টা এটা আছে আৰু এইটো এটা আমাৰ ব্যৱস্থাও আছে যে নাম সলনি কৰাৰ ক্ষেত্ৰত যিখিনি নাম ধৰক বিভিন্ন ৰাজ্যত বা বিভিন্ন দেশত যেনেকৈ নাম সলনি হোৱাৰ পিছত যিটো ব্যৱস্থা কৰা যায় তেওঁলোকৰ যি আমাৰ ভোটাৰ আই ডি কাৰ্ডটো সলনি হ'ব পাৰিব, পেন কাৰ্ডত তেওঁলোকে সলনি কৰি ল'ব যে নাম কাৰোবাৰ যদি লাইচেঞ্চো হেৰাই বা কিবা হ'লে তেওঁ সেইটো বদলি কৰাৰ কাৰণে এটা সময় আৰু বা তেনেধৰণৰ ব্যৱস্থা থাকে। সেই ধৰণৰ ব্যৱস্থাটো তেওঁলোকে কৰিব পাৰে। আমি পোষ্ট অফিচ হওক বা আমাৰ ট্ৰেড লাইচেঞ্চ ক্ষেত্ৰত হওক সেইখিনি আমি ব্যৱস্থা গ্ৰহণ কৰিম। তেওঁলোকৰ পৰা নামখিনি আহিছিলে আৰু আমি তাতে আৰু আমি অলপ আলোচনা কৰিছোঁ তাতে আৰু স্থানীয় পাৰিষদ আৰু আমাৰ যি আমাৰ মানে বিভিন্ন সংগঠনৰ লগত আমাৰ যি দৰখাস্ত দিছিল সেই মৰ্মে আমি কৰিছোঁ। নহয় নামটো বেলেগ, আমি ঠাইৰ নাম বদলি কৰিছোঁ। যদি কালাপাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তেওঁ কালাপাৰত থাকিব পাৰিব, কিন্তু তাৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটো সলনি হ'ব। সেইটো কোনো নামৰ সলনি কৰিব নোৱাৰোঁ নহয়। আজি কাৰোবাৰ লাইচেঞ্চ হেৰুৱাৰ পিছত কোনোবা যদি জাগা সলনি কৰে, আজি কোনোবা গুৱাহাটী থাকে কালি কোনোবা তিনিচুকীয়াত থাকিব পাৰে, তেওঁ নাম সলনি কৰিব নোৱাৰে নহয়। ঠাই নাম কৰিব সেইখিনি সলনি হ'ব, তেওঁলোক বাধ্য নহয় যে হয় নহয় সেইটো নহয়। তেওঁলোকে কালাপাৰত তেওঁলোকৰ অন্তৰৰ পৰা দিছে, তেওঁলোকৰ এটা শুভ আছে সেইটো দিব পাৰে, কিন্তু এড্ৰেছটো সলনি হ'ব।
আপোনাৰ ঠাইৰ নাম যদি সলনি হয়, যদি পোষ্টঅফিচৰ চিঠিখন আহে কালা পাহাৰ বুলি, সেইটো যদি নাথাকে, এতিয়া পুৰণা যদি কোনোবা পোষ্টঅফিচৰ মানুহ থাকে তেওঁলোকে সেইটো দিয়াটো চিন্তা কৰিব পাৰে। সেইটো পৰৱৰ্তী সময়ত লাহে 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 কিছু বছৰ পিছত সলনি হ'ব। সেইটো এমাহৰ ভিতৰত কৰাৰ কাৰণে আমি পদক্ষেপ লৈছোঁ। হয় হয়, কালি আজি যিটো হওক, আমাৰ এতিয়া মানুহ হ'ব, মানুহখিনি অহাৰ পিছত আমি পদক্ষেপ কৰিম। হ'ব লাগে, এই মানে নতুন ব্ৰিজটো হোৱাৰ আগে আগে আমাৰ সম্পূৰ্ণখিনি হ'ব পাৰে।